place? How can I define the sentence? What it is active or passive? I can define it. If I don't put in the backward active, what is passive? It is important. Active can active or the backward to us, but passive is a heap of level of our number. Can I say key formula? Subject to our part two? Passive. Are passive on it? Passive. ठीक है समय बढ़ जाएगा तो कौन हुआ ना है the letter wrote मैं बैक करूँ बैक करो खुद दोहरी से ना नहीं नहीं जो हुआ ना कारण यार सब्जी दिया मैं डाल लेटर तो तो सब जो আমি প্রথম প্রথমে অ্যাকটিভ প্যাসিভ লব পিছত উলাই দিছো সবা আমার অ্যাকটিভ ভয়েসৰ বাক্য হলে হব লাগিলে সাবজেক্টটোয়ে ভার্বৰ কামটো কৰিব পাৰিব লাগিব অ্যাকটিভ ভয়েসৰ বাক্য আমি যে কোনো ইংৰাজী যদি লিখো লিখুতে বাক্যটো অ্যাকটিভত লিখিম না প্যাসিভত লিখিম বাৰু মই অভ্যাস কৰোঁতে মই শিকাই দিলোঁ অ্যাকটিভৰ পৰা প্যাসিভ কৰিলা প্যাসিভৰ পৰা অ্যাকটিভ কৰিলোঁ কিন্তু যেতিয়া আমি ইংৰাজী লিখিম ধৰ আমাৰ টপিক এটা লিখিব লগা হ'ল ইংৰাজী লিখিব লগা হ'ল যে বাক্যটো মই এক্টিভত লিখিম নে পেছিভত লিখিম কেনেকৈ জানিম সেইটো কথা প্ৰথম উলিয়াব লাগিব যে আমাৰ এক্টিভ ভয়েছৰ বাক্যবিলাকৰ কাম হ'ল ছাবজেক্টটো তাত এক্টিভ হৈ থাকে ছাবজেক্টটো এক্টিভ হোৱাৰ কথা হ'ল ছাবজেক্টে ভাৰ্বৰ কামটো কৰিব পাৰে যদি ছাবজেক্টে ভাৰ্বৰ কামটো কৰিব পাৰে তেতিয়া বাক্যটো আমি এক্টিভ ভয়েছত লিখিম আৰু যদি ছাবজেক্টটো যিটো ছাবজেক্ট থাকিব বাক্যটোত সেই ভাৰ্বৰ কামটো কৰিব নোৱাৰে তেতিয়া বাক্যটো আমি কিহত লিখিম পেছিভ ভয়েছত আমি বাৰু কাম টু দ্য এক্সাম্পল দ্য লেটাৰ ৰ'ট এটা ভাৰ্ব কি আছে এতিয়া দ্য লেটাৰে লিখিব পাৰে নে নোৱাৰে নোৱাৰে দ্য লেটাৰ ছাবজেক্টটো লিখা কামটো ইয়াৰ কৰিব নোৱাৰে গতিকে এই বাক্যটো কোনো কাৰণতে আমি এক্টিভ হৈছে লিখিব নোৱাৰোঁ কিন্তু মই যদি লিখোঁ ধৰা হি ৰ'ট ছাবজেক্ট আছে হি ভাৰ্ব আছে ৰ'ট এই লিখা কামটো সি কৰিব পাৰে নে নোৱাৰে পাৰে তেতিয়া এক্টিভ হ'ব কিন্তু বুজি পাইছা কথাখিনি মই কি কৈছোঁ যিকোনো কথায়ে আমি যদি ধৰা আৰু এটা মই দা বু চল চেৰৰ পাঁচ টেন চল লিখিছোঁ আৰু প্ৰেজেণ্ট টেন্স লিখা পাঁচ টেন ডট কোনো ডিফাৰ নকৰে এইটো এতিয়া ভাৰ্ব আছে চল ছাবজেক্ট আছে চল মানে বিক্ৰী কৰা বেচা নহয়নে এই বেচা কামটো কিতাপে কৰিব পাৰে নোৱাৰে গতিকে ই পেছিভ ভয়েছত হ'ব লাগিব তেতিয়া তেতিয়া বাক্যটো আমি পেছিভত লিখিম কেনেকৈ লিখোঁ পেছিভত সেইটো বেলেগ কথা কিন্তু পেছিভত হ'ব লাগিব হৈছে কথাখিনি বুজি পাইছা মই কি কৈ আছোঁ এতিয়া আমি কেনেকৈ আমি এক্টিভ নে পেছিভ বাক্যটো ডিফাইন কৰিম যদি মই এটা কিতাপত তেনেকৈ তোমালোকৰ কথাখিনি নাপাবা যদি বাক্যটোত সাধাৰণতে আমাৰ ষ্টুডেণ্টবিলাকে এনেকুৱা কথা কৰে যে যদি বাই আছে বাই থাকিলে এইটো পেছিভ ভয়েছৰ বাক্য বাই নাথাকিলে এক্টিভ ভয়েছৰ বাক্য এনেকৈ ভবা যায় কেতিয়াবা কেতিয়াবা দেখা যায় বেছিখিনি চেণ্টেঞ্চত বাই নাথাকিব পাৰে বাই লিখি তাৰপিছত যিটো অবজেক্ট থাকে অবজেক্টটো উচ্চ কৰি ৰাখে অমিত কৰে মানে নাথাকিব পাৰে কেতিয়াবা কেতিয়াবা কি হয় তোমাৰ বাইৰ সলনি বেলেগ প্ৰিপজিচন আহিব পাৰে
টু উইথ এনেকুৱা প্ৰিপজিশন আহিব পাৰে গতিকে বাই চাই ক'ব নোৱাৰা বাই প্ৰিপজিশ্যনটো চাই ক'ব নোৱাৰে যে ই পেছিভত আছে বেছিকেলি ষ্টুডেণ্টে বাই আছে সেইকাৰণে বাই কাৰণে এইটো পেছিভ সেইটো চাই ক'ব নোৱাৰা এতিয়া আমি পেছিভ ভইচৰ কথাটো হ'ল বাক্য এক্টিভ ভইচৰ কথাটো হ'ল বাক্যটো যদি টেন্সৰ ভাগত আছে টেন্স বুজি পাইছানে টেন্সৰ যিকেইটা এঘাৰটা ভাগ আমি পঢ়িছোঁ অলৰেডি মনত আছে নে অলপ মানে টেন্সৰ ফৰ্মেশ্যনকেইটা আমি অলপ এনালাইচিছ কৰি চাইছিলোঁ আগতে তুমি অহা নাছিলে কিজানি তুমি অহা নাই আচ্ছা টেন্সৰ হেৰিকেইটা মনত আছে না ফৰ্মেশ্যনবিলাক মনত আছে নাই তুমি প্ৰেজেণ্ট ইনডেফিনিট পাষ্ট ইনডেফিনিট প্ৰেজেণ্ট কণ্টিনিউৱাছ তুমি লিখি দিলে গম পোৱা নোপোৱা এইটো প্ৰেজেণ্ট ইনডেফিনিট আছে পাবা ঠিক আছে যদি টেন্সৰ ভাগত বাক্যটো লিখা আছে টেন্সৰ ভাগত তেতিয়া এক্টিভ ভইচ কিন্তু টেন্সত আছে ভাগত আমি উলিয়াব পৰা নাই বাক্যটো কোনো ভাগতে নিমিলে তেতিয়া পেছিভ ভইচ কিন্তু আমি এটা এক্সাম্পল লিখিছোঁ এই বাক্যটো এখন লিখিছোঁ এই বাক্যটো মই উল্টাকৈ লিখিছোঁ দ্য লেটাৰ ৱাজ ৰিটেন এইটো কোন বাক্য কোন ভইচ হেৰিত আছে এক্টিভ হয় না বেছি কেনেকৈ গম পালো কোন কোন টেন্সত আছে বাৰু টেন্সত থাকিবই লাগিব এক্টিভ হওক পেছিভ হওক টেন্সত থাকিব লাগিব ৱাজ শব্দটো কৈ আছে বাক্যটো পাষ্ট টেন্সত আছে এতিয়া পাষ্ট টেন্সৰ কোন ভাগত আছে চিম্পল বেলেগে বেলেগে কৈ আছে চবে বেলেগ বেলেগ হৈ আছে নে কথাখিনি ঠিক আছে আমি আপোনাক আলোচনা কৰোঁ কিহত আছে যে আমি চিম্পল পাষ্টৰ ফৰ্মুলা কি আছে ছাবজেক্ট প্লাছ ভি টু আছিলে এইটো এটা আৰু এটা কোনো প্ৰেজেণ্ট কোনে ক'লা প্ৰেজেণ্ট পাৰফেক্ট তুমি কৈ হওক নহওক আমি চাওঁ নহয় কি কথা আছে ভুলৰে পইচা দিব নালাগে নহয় যে আমি প্ৰেজেণ্ট পাৰফেক্টত পাইছোঁ ছাবজেক্ট হেভ হেজ ভি থ্ৰী প্ৰেজেণ্ট পাৰফেক্ট কোনটোত মিলিছে পাছিভ ডিফিনিটিভত মিলিছে নেকি ভি টু এটা ওৱান ৱৰ্ড আছে ওৱান ৱৰ্ডটো লিখা নাই আমি নাই লিখা আৰু ভি টু নাই এইটো ভি থ্ৰী তাতো মিলা নাই পাছিভ ডিফিনিট নহয় ঠিক আছে আমি এইটো চাওঁ ঠিক এইটো ভি থ্ৰী আছে হয় সেইটো তাৰ আগত হেভেজ আছে নাই এটা মিলা নাই দেখো কোনো টেনশ্যন ঠিক আছে ওৱান ৱৰ্ডৰে আমি টেনশ্যন এটা চাই দিছোঁ ছাবজেক্ট ৱাজ ৱেৰ প্লাছ ভাৰ্ব ইনটু আই এন ডি এইটো কি আছিলে কণ্টিনিউৱাছ হয়নে ৱাজ ৱেৰ পাষ্ট টেন্স আৰু ভাৰ্বৰ লগত আই এন ডি থাকিলে কণ্টিনিউৱাছ পাষ্ট কণ্টিনিউৱাছ এতিয়া বাৰু ৱাজটো মিলিছে ইয়াত ভাৰ্বৰ লগতো কণ্টিনিউৱাছ টেন্স হোৱা নাই ভি থ্ৰী আছে তাকো মিলা নাই কোনো টেন্সতে মিলা নাই টেন্সৰ ভাগত মিলা নাই টেন্সত মিলিছে ৱাজটোৱে পাষ্ট টেন্স কৈ আছে আমাৰ কিন্তু টেন্সৰ ভাগত মিলিছে নেকি নাই মিলা এইটোৱে পেছিভ ভইচৰ ভাগ ক্লিয়াৰ বুজি পাইছা চবেই এতিয়া এইও বুজি পাইছা কি কয় চবত এইখিনি কথা প্ৰথম তোমালোকে ওলাই ল'ব পাৰিব লাগিব তাৰপিছতহে ইংৰাজী হ'ব কিন্তু নহ'লে ইংৰাজী নহ'ব গতিকে আমি প্ৰথম ডিফাইন কৰি লওঁ যে চেণ্টেন্সটো এক্টিভত আছে নে পেছিভত আছে এইটো আমি প্ৰথম কথা জানি ল'ব লাগিব এতিয়া আমি কেনেকৈ এক্টিভ মানে কোনটো এক্টিভ ভইচৰ বাক্য কোনটো পেছিভ ভইচৰ বাক্য অলৰেডি আমি গম পালোঁ ঠিক আছে বুজি পাইছা তুমি ইউ তুমি পাৰিবা তুমি অলপ আগতে আহিছাতো ঠিক আছে আমি এতিয়াহে এক্টিভ আৰু পেছিভ কৰিম কেনেকৈ এক্টিভৰ পৰা পেছিভলৈ সলনি কৰা যায় ভইচ কেই প্ৰকাৰ এক্টিভ আৰু জেনেৰেল কথা ইমানখিনি ইমান সৰু কথালৈ আমি নাযাওঁ আলোচনা নকৰোঁ এক্টিভ আৰু পেছিভ যে এক্টিভ ভইচৰ কথা হ'ল এক্টিভ মানে সক্ৰিয় এটা শব্দ যদি মই কওঁ অসমীয়াটো এক্টিভ মানে সক্ৰিয় আৰু পেছিভ মানে নিষ্ক্ৰিয় মিনিং যদি মই অসমীয়াটো লওঁ যে সক্ৰিয় যদি ছাবজেক্টটো বাক্যটোত সক্ৰিয় হৈ আছে তাক এক্টিভ তাৰ ছাবজেক্টটো সক্ৰিয় হৈ আছে মানে ভাৰ্বৰ কামটো সি সক্ৰিয়ভাৱে কৰিছে তেতিয়া এক্টিভ আৰু পেছিভ হ'ল নিষ্ক্ৰিয় তাত ছাবজেক্টটো কি হৈ থাকে নিষ্ক্ৰিয় হয় মানে পেছিভ হৈ থাকে সি নিজে ছাব ভাৰ্বৰ কামটো কৰিব নোৱাৰে তাকহে পেছিভ বুলি কয় কৈছে
এতিয়া মই কেনেকে অ্যাক্টিভ আর কোনটো বাক্য অ্যাক্টিভ হইছে কোনটো প্যাসিভ হইছে লড়া দুটা কোড গল পাতিছে নেকি তাহলে দুটা সপ্তাহ মই আহা নাই যে জানো দুই সপ্তাহ আহা নাই কিয়ত আহিছে লড়া কেটা আহি আছে তো আমি এতিয়া কেনেকে অ্যাক্টিভ আর প্যাসিভ করিম এটু চাম আমি অ্যাক্টিভ আর প্যাসিভ বলা বাক্য সেটু গম পাই গলো আমি অ্যাক্টিভ আর পেসিভৰ পৰা নিয়ম হ'ল ক্ৰছ মাল্টিপ্লিকেশ্যনত আমি এক্টিভ আৰু পেচিভ কৰোঁ ঠিক আছে নেকি নাই কথা চাৰ্ট কৰি পোৱা নাই ক্ৰছ মাল্টিপ্লিকেশ্যনত যে তুমি এক্টিভ আৰু প্ৰেছ কৰিব লাগে নাই যে এক্টিভ আৰু পেচিভৰ নিয়মটো হ'ল এইটো তাৰ এইটো ছাবজেক্ট অবজেক্ট এতে কি থাকিল যে অবজেক্টটো কাৰ জাগত আহিব ছাবজেক্টটো গৈ অবজেক্টৰ জাগত আহিব প্ৰথম ৰুল হয়তো এক নম্বৰ পৰা এক নম্বৰ ৰুল হ'ল এক্টিভ ভইচৰ বাক্য এটাত আমি যদি পেচিভ কৰিব লাগে তেতিয়া ছাবজেক্টটো অবজেক্টৰ প্লেচত আহিব অবজেক্টটো ছাবজেক্টৰ প্লেচত আহিব নম্বৰ ওৱান ৰুল দুই নম্বৰ ৰুল যিটো ছাবজেক্ট অবজেক্ট হ'ব তাৰ আগত তোমাৰ একেটা প্ৰিপজিচন হ'ব বাই টু উইথ এট ইন এইকেইটাৰ এটা বিপজিচন হ'ব বেছিখিনি ক্ষেত্ৰত মোৰ দেন তোমাৰ 95% বাক্যত বাই আহে বাকী ভাৰ্ব হিচাপে কোনোবাটো টু উইথ এট ইন আহিব পাৰে কিন্তু বেছিখিনি ক্ষেত্ৰত কি হয় বাই প্ৰিপজিচন গ্ৰামাৰত বাই প্ৰিপজিচনটো লিখা আছে হয়নে এইটো গ'ল দুই নম্বৰ গ'ল তিনি নম্বৰ নিয়ম হ'ল এই বা ভাৰটো তুমি জানিব লাগিব টেঞ্চটো কোন টেঞ্চত আছে সেইটো জানি ল'ব লাগিব নিজাকৈ আমি টেঞ্চটো আগতে যিহেতু পঢ়িছোঁ আমি এটা ভাৰ পেছিভ ভইচত আমি এটা ভাৰ নিজাকৈ দিব লাগে নিজাকৈ দিয়াৰ অৰ্থ ইয়াত যদি এটা ভাৰ আছে আমি এটা দিলে দুটা হৈ যাব ইয়াত যদি দুটা ভাৰ আছে আমি এটা দিলে ইয়াত তিনিটা হ'ব ইয়াত তিনিটা থাকিলে চাৰিটা হ'ব আমাৰ মেক্সিমাম টেঞ্চত ভাৰ কেইটা থাকে তিনিটা পাৰফেক্ট কণ্টিনিউছত তিনিটা ভাগ থাকে গতিকে পেছিভত মেক্সিমাম ভাগ কেইটা থাকিব চাৰিটা চাৰিটাতকৈ কোনো কাৰণত বেছি হ'ব নালাগে এটা আমি দিম নহয় নহয় জানো গতিকে ইয়াত কেইটা ভাগ আছে প্ৰথম কথা আমি জানি ল'ব লাগিব তো চাই ল'বা কিন্তু হয়নে এটা আছে এটা দুটা হৈ যাব তাৰমানে আমি এটা দিম দুটা আছে তিনিটা হ'ব সৰু সৰু কথা আৰু এইখিনি তেনেকৈ ওলালে তোমাৰ ভইচটো হৈ যায় এতিয়া এইখিনি আমি কৰোঁতে আমি এইখিনি কৰিলোঁ আমি এটা এটা ভাৰ ইয়াতে দি যাম ইয়াতে ভাৰটো থাকিব আমি এটা দিম হয়নে আমি কিবা এটা ভাৰ দিম ইয়াত তাৰপিছত ইয়াতে ভাৰ এটা থাকিব এই ভাৰটো ইয়াত থকা যিটো ভাৰ থাক এই ভাৰটো সদায় ভি থ্ৰী লৈ গুচি যাব পাঁচ পাৰ্টিচিপলৈ যায় বুলি কৈ আছে তুমি ভি থ্ৰী বুজি পাইছা নাই ইউ ভি থ্ৰী মানে বুজি পাইছা নাই শুনিছা নাই ভি থ্ৰী বুলি কৈ আছে তোমালোক পাঁচ পাৰ্টিচিপল বুলি কৈ আছে ছাৰসকলে মই ইয়াতে ভি থ্ৰী বুলি শিকাই দিছোঁ হা সেইটো সহজ বুজি পাইছা ভি থ্ৰী তাৰমানে এই ভাৰটো সদায় ভি থ্ৰী লৈ গুচি যাব মূল ভাৰটো ইয়াত যিটো ভাৰ থাকে মূল ভাৰটো ৰেগুলাৰ ভাৰটো ভি থ্ৰী লৈ আৰু এটা ভাৰ আমি দি দিম লাগে বুজি পাইছানে এটা দুটা থাকিলে দুটা ভাৰ আহিয়ে যাব মূল ভাৰটো ভি থ্ৰী আৰু এটা আহিব আমি এটা দি দিম এটা তিনিটা আছে ইয়াত তিনিটা ভাৰ আহিব ভি থ্ৰী টু দি আৰু এটা আমি দি দিম নহয়নে এতিয়া আমিনো কি ভাৰ দিম চাওঁ সেইখিনি হৈছে হয়নে আমি দিয়া ভাৰ চাওঁ আগতে কথাখিনি অকণমান জানি লোৱা মূৰত সোমাই লোৱা তেতিয়া গম পাবা আমি দিয়া ভাৰ পেছিভ ভইচ কৰোঁতে আমি দিবলগীয়া ভাৰ প্ৰেজেণ্ট ইনডিফিনিটত এম আৰ আমি দিয়া ভাৰ পেছিভত পাঁচ ইনডিফিনিটত ৱাজ ৱেৰ ফিউচাৰ ইনডিফিনিটত বি আমি চেটটো থাকিব ফিউচাৰ টেঞ্চত নহয় জানো আমি দিয়া ভাৰ বি এটা ইনডিফিনিট টেঞ্চত প্ৰেজেণ্টত এমি যাৰ যদি বাক্যটো প্ৰেজেণ্ট ইনডিফিনিটত আছে মূল ভাৰটো ভি থ্ৰী লৈ গ'ল তাৰ আগত আমি কি দিম এম ইজ আৰ পাঁচ ইনডিফিনিটত দিম ৱাজ ৱেৰ আৰু ফিউচাৰ ইনডিফিনিটত আমি কি দিম বি এইখিনি গ'ল ইনডিফিনিট অল কণ্টিনিউৱাছ টেন্স যিমান কণ্টিনিউৱাছ আছে তোমাৰ
present continuous hok, present perfect continuous hok, past continuous hok, past perfect continuous hok, future continuous hok. মানে অল কন্টিনিউয়াস টেন্স জিমান কিটা কন্টিনিউয়াস টেন্স আছে আমি দিয়া ভার বিং কন্টিনিউয়াস অফ বিং দিব বি মানে তার পিছত থাকে পারফেক্ট টেন্স অল পারফেক্ট টেন্স অল পারফেক্ট টেন্স আমি দিয়া ভার বিং এখিনি কথা ফয়ছল সিম্পল ফয়ছটো হয়ে গৈ থাকে তাকে এক্সেপশনাল ভয়েস আছে এটা কি কি নাম আমি মানে এতিয়া আমি গম পালো একটিভ ভয়েসত যদি প্রেজেন্ট ইনডিফিনিট আছে মূল ভাবটো ভি থ্রি লগত বন্ধ লাগি থাকে ভাতখিনি বেলেগত বন্ধ নালাগে তো তুমি সাবজেক্ট অবজেক্ট অবজেক্ট সাবজেক্ট সবই করব নহয়নে গণ্ডগোল লাগবে এইটো প্রেজেন্ট ইনডিফিনিট হলে বাক্যটো যদি প্রেজেন্ট ইনডিফিনিট আছে তাৰমানে এটা ভাব আছে প্রেজেন্ট ইনডিফিনিট এটা ভাব থাকিব লাগিব তেতিয়া প্রেজেন্ট ইনডিফিনিট হব আমি ভাবটোৰ আগত এম ইজ আর আৰু ভি থ্রি এইখিনি বুঝি পাব আমি এতিয়া আমি ফর্মুলা লৈ আহ সবে বুঝি পাইছে কথাখিনি যে প্রেজেন্ট পারফেক্ট পাস্ট পারফেক্ট এইবিলাক গমে পোৱা আমি সৰুখিনি আগতে শিকি লওঁ এইখিনিয়ে হ'ল ফর্মুলা মানে মোটামুটি ভয়েসৰ সিম্পল ভয়েসৰ এইখিনি মই সৰু এটা লিখো আই রাইট এ লেটার অ্যাক্টিভ না পেসিভ তুমি বুঝি পাইছা একটিভ না পেসিভ কেনেকে গম পালা চা মই ক্রস করো কিন্তু তোমালোকে বেয়া নাপাব মই সুধো তাৰমানে এই কাৰণে সুধো যে আমি যিটো ইন্টাৰেকশ্যন বুলি কয় আমাৰ ইংৰাজীত ইন্টাৰেকশ্যন আমি ইজনে সিজনক আলোচনা কৰিছোঁ এইটো ইন্টাৰেকশ্যন বুলি কয় হয়নে নহয় প্ৰথম কথা হ'ল ইন্টাৰেকশ্যন হ'ব লাগে টিচাৰে কৈ গৈ আছে ষ্টুডেণ্টজনে শুনি আছে এইটো কথা নহয় আলোচনা কৰিব লাগে ডিছকাশ্যন কৰিব লাগে আমাৰ মাজত তেতিয়া বুজা যাব সাধাৰণতে কি হয় যিখিনি নোৱাৰা ষ্টুডেণ্ট সেইখিনিয়ে মনে মনে থাকে নোসোধে নকৰে আৰু পাৰাখিনিয়ে অকণমান সুধি থাকে তে এইটো এক্টিভ ভয়েছৰ বাক্য বুলি কেনেকৈ গম পালা তুমি তুমি কোৱা বাৰু এজনে কোৱা বহুতে কৈ আছে ঠিক আছে মই আমি এটা কথাৰে বেলেগে এটা কৰি চাওঁ ৰচন পাৰণৰ বহা আমি ছাবজেক্টটো ইফালে অবজেক্টটো ইফালে আহিব আমি জানো সবে জানো মূল কথা কোনখিনিত লাগি থাকে ভাৰটো ভাৰটো নহয় যাওক পেচিভত ভাৰটো কৰিলে কোৱাচোন অকল ভাৰটো কোৱা পেচিভত বাকী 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 ক'ব দিয়া নাই মই অকল ভাৰটো মই ছাবজেক্টটো এফালে নিব দিয়া নাই তোমাক ভাৰবো নিব দিয়া নাই মই অলপ বেলেগ ফৰ্মুলালৈ যাব বিচাৰি আছো ইজ তাৰমানে আমি এটা ভাৰ আছে তেতিয়া ইয়াতে প্ৰেজেণ্ট ইনভাৰ্ব এম ইজ আৰু ভি থ্ৰী হ'লে কি হ'ব ৰিটেন এইটো নহয় জানো এইখিনিয়ে পেচিভ হৈ আছে আমাৰ ইজ ৰিটেন এম ৰিটেন আৰ ৰিটেন বুলি ক'লে প্ৰেজেণ্ট টেন্সত আছে হয় ভাগতো নাই ভাগত আছে নেকি নাই এইখিনি লিখাই মানে পেচিভ হৈ হৈ আছে ভাৰ্বে কৈ আছে তোমাক পেচিভ হৈ এতিয়া তুমি এইটো ইয়ালে আহি লিখা এইটো ইফালে নিদিয়া হ'লে তাৰ আগত আমি কি দিলোঁ বাই হ'লে গোটেই এ লেটাৰ এইটো কাটা গ'ল এইটো কাটা গ'ল ইজ থাকে এ লেটাৰ ইজ ৰিটেন বাই আই টু কি হয় মি মি ডে টু ডে টু ডে ডে টু ডেম সেইকেইটা জানো আৰু জানো উই টু উই টু ঠিক আছে আমি যদি ইয়াতে ধৰা মই ৰ'দ লিখি দিলোঁ তেতিয়া এইটো পাঁচ তাৰিখত আছে নে এম ইজৰ ঠাইত কি হ'ব ৱাজ আৰু হৈ গ'ল পেচিভ ভয়েছ নহয়নে তাৰপিছত ধৰা আমি চেম ৰাইট হয় তেতিয়া ইয়াত কি আহিব চেম বা উইল এটা আহিব দুটাৰ ভিতৰত কোনটো আহে চাই লওঁ তাৰপিছত আমি কি দিলোঁ বি আৰু ভি থ্ৰী
ছেলুল তো থাকিবই না কিসা কেন ছেলুল আছে হনে তার পিছত আমি দিয়া ভাবটো বি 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 তো আমি কইছে যদি ধরা আমার খেলি মেলি কত লাগি যাব এটা সিম্পল হেৰি বাক্য কৰাৰ কাৰণে হৈ আছে সাধাৰণতে আমি দিয়া ভাৰটো কত দিম এইটো এটা প্ৰশ্ন আছে কিন্তু ইয়াতো দুটা ভাৰ অলৰেডি আছে না আমি এটা দিম নহয় আমি দিয়া ভাৰটো সদায় মূল ভাৰৰ আগত থাকিব গতিকে এমৰ ঠাইত কি হ'ব পাৰে এম ইজ আৰ আহিল এটা আহিব ছাবজেক্ট মতে তাৰপিছত আমি দিলোঁ বি না বিং আৰু মূল ভাৰটো হিষ্ট্ৰি কৈছে ইয়াক যদি ৱাচ আহে তেতিয়া এম ইজ আৰ ঠাইত আহিব ৱাচ বা ৱাচ বা ৱেৰ কৈছে ঠিক আছে আমি এইটো যদি এনেকৈ লিখোঁ হেভ ৰিটেন এইখিনিয়ে হৈছে কথা আৰু বেলেগটো একো নাই হৈছে এইখিনি তাতে আমি এক্সেপশ্যনেল কথা কিবা চাম সেইটো বেলেগ কথা আৰু হয় কৈছে চিম্পল ভইচটো বুজি পাইছো কাৰোবাৰ খেলি মেলি আছে নেকি ইউ বেক চাইডে তোমালোকৰ নাই ইউ বুজি পাইছা তুমি আনমাইণ্ডেড হৈ আছা কিন্তু গা বেয়া মূৰ বেয়া কিবা মই প্ৰথম দিনাই কৈছোঁ আমি শিক্ষকে চকুৰ ফালে চাই গম পাই যাওঁ ষ্টুডেণ্টজনে কিমান ক্লাছত মন দি আছে নাই দিয়া চকুৰ ফালে চাই গম পাওঁ সেইকাৰণে পটককৈ শিক্ষকে কি কৰে সেনেকুৱা টিচাৰ ষ্টুডেণ্টজনক সুধি দিয়ে কিবা হ'ব পাৰে কাৰোবাৰ গা চা বেয়া লাগিব পাৰে বেছি ক্লাছ কৰিলে ঠিকে আছাতো বুজি পাই আছা আমি নেক্সট ডাবল অবজেক্ট লৈ ডাবল অবজেক্ট মানে কেতিয়াবা কেতিয়াবা এই ডাবল অবজেক্টৰ কথাখিনিত অকণমান খেলি মেলি লাগিব তাত তাৰমানে তোমাৰ ফেক্টিটিভ অবজেক্ট আৰু ডাবল অবজেক্ট বুলি দুটা কথা আছে মই এতিয়া তোমালোকৰ ফেক্টিটিভ অবজেক্ট ডাবল অবজেক্ট বুলি ক'লে অলপমান গণ্ডগোল লাগিব তাতকৈ আমি কেনেকৈ মানে ভইচটো চেঞ্জ কৰিব পাৰোঁ একে চিম্পল মেথডত সেই কথাটো মই শিকাই দিম চিম্পল কথাখিনি জানি লাভ নহ'ব দে তোমালোক গ্ৰামাৰত এক্সেপশ্যনেল কথাবিলাক সদায় চাবা সেনেকুৱা এক্সেপশ্যনেল কথাহে তোমালোকৰ হেৰি আহিব মেট্ৰিকত আমি ইয়াতে আমি এবাৰ ওলাই লওঁ ছাবজেক্ট ভাৰ অবজেক্ট দুটা অবজেক্ট আছে হয়নে এম এ ডি ছাবজেক্ট ভাৰ দুটা অবজেক্ট আছে দুটা অবজেক্ট থাকিলে আমি অবজেক্টবিলাকটো ছাবজেক্ট কৰিম হৈছে নিয়মত অবজেক্টটো ছাবজেক্ট কৰিম গতিকে দুটা অবজেক্ট থাকিলে যিকোনো এটা ছাবজেক্ট আমি অবজেক্ট কৰিব পাৰোঁ আমি মিটো ছাবজেক্ট কৰিব পাৰোঁনে এপেনটো ছাবজেক্ট কৰিব পাৰোঁ দুটা অবজেক্ট থাকিলে আকৌ হিমটো ছাবজেক্ট কৰিব পাৰোঁ ছেকেণ্ডেৰীটো ছাবজেক্ট কৰিব পাৰোঁ দুটা অবজেক্ট থাকিলে কিন্তু তাতে এটা নিয়ম আছে ফেক্টিটিভ অবজেক্ট বুলি এটা অবজেক্ট আছে এই দুটা অবজেক্টৰ ভিতৰত মি আৰু এপেন হিম আৰু ছেক্ৰেটেৰী মানে দুটা দুটা অবজেক্ট আছে তাৰে এটা অবজেক্টৰ নাম ফেক্টিটিভ অবজেক্ট এই ফেক্টিটিভ অবজেক্টটো কোনো কাৰণতে তুমি ছাবজেক্ট কৰিব নোৱাৰা গণ্ডগোল লাগি যাব তোমাৰ ব্যক্তিটো এতিয়া আমি ধৰা মিটো আগত ছাবজেক্ট কৰিছোঁ কি হ'ব মিটো ছাবজেক্ট কৰিলে তাৰপিছত কি দিম গেভ আছে পাঁচ টেন্সত আমি তাৰপিছত এপেন অবজেক্টটো থাকি গ'ল এইটোক ৰিটেইন অবজেক্ট বনাইছোঁ ই এনেকৈ ৰিটেইন মানে থকা
ই অবজেক্ট রূপে থাকে কারণে ইয়ার নামটো রিটেন অবজেক্ট বুলি কয় আছে গ্রামার মানে আমাৰটো রিটেন অবজেক্ট বুলি লিখা নাই কোতে ইমান দরকার নাই গতে আমি অবজেক্টটো অবজেক্ট রূপে রাখিলো তার পিছত ভি টু বাই ঠিক আছে আমি এফ এ কয়া বলি দিছো তাহলে দুটো অবজেক্ট আছে এফ এ ওয়াজ গিভেন এবার কি হবো মি বাই হিম এইটোলে আমি হিমটো আগলে আনিলো হি হব হি ওয়াজ মেড এইটো অবজেক্ট থাকে সেক্রেটারি এস ই সি আই ই টি আর ওয়াজ সেক্রেটারি বাই এবার সেক্রেটারিটো আগলে আনিলো ইয়াত যেনেকে পেনটো এবার নি সাবজেক্ট কৰিছো সেক্রেটারিটো আগলে আনিলো নিব পাৰি না মই সেক্রেটারি শব্দটো আগলে নিব বানাওটো লগত কথা নাই বানাওটো কিতাপত থাকিব এছ ই চি আৰু ন ঠিক আছে যেনেকৈ আমি এপেটো ছাবজেক্ট কৰিছোঁ এবাৰ আমি মিটো এবাৰ এইটো মিটো ছাবজেক্ট কৰিলোঁ আই ঠিক তেনেকৈ এপেটো এবাৰ ছাবজেক্ট কৰিলোঁ এপেনে হ'ল হিমটো ছাবজেক্ট কৰোঁতে হি হ'ল এইবাৰ সেক্রেটারি শব্দটা আমি আগলৈ নিব পাৰিম ইউটো অবজেক্ট হৈ আছে দুটা অবজেক্ট আছে দুবাৰ কৰিব পাৰোঁ এই সেক্রেটারি শব্দটো তুমি আগলৈ নিব নোৱাৰা কিন্তু এতিয়া কিয় নিব নোৱাৰা এইবিলাক কথা আলোচনা কৰিলে বহুত দীঘলীয়া কথা হৈ যায় হয়নে তাৰমানে নোৱাৰাৰ এইটো ফেক্টিটিভ অবজেক্ট বুলি কয় ইয়াত দুটা অবজেক্ট আছে ডাবল অবজেক্ট মি আৰু এফ এ ডাবল অবজেক্ট ইয়াত এইটো ইনডাইৰেক্ট অবজেক্ট এইটো ফেক্টিটিভ অবজেক্ট বুলি কয় এইটো এই বাক্যটোত এইটো ইনডাইৰেক্ট অবজেক্ট এইটো ডাইৰেক্ট অবজেক্ট বুলি ক'ব দুটা অবজেক্ট মানে এই বাক্যটোত এইটো ইনডাইৰেক্ট অবজেক্ট এইটো কিন্তু ফেক্টিটিভ অবজেক্ট বুলি ক'ব ফেক্টিটিভ অবজেক্টটো কোনো কাৰণতে ছাবজেক্ট নহয় এতিয়াতো তুমি কোনটো ফেক্টিটিভ অবজেক্ট কোনটো ডাবল মানে ইনডাইৰেক্ট অবজেক্ট ডাইৰেক্ট অবজেক্ট ইমান ওলাই থাকিব নোৱাৰিবা পৰীক্ষাত মানে এটা কথা তেতিয়া আমি গম পাব পাৰোঁ চোৱা যিটো ভাৰ্বৰ পিছত থকা অবজেক্ট মিটো আগলৈ নিওঁতে শুদ্ধ হৈছে বাক্যটো ইয়াত হিমটো আগলৈ নিওঁতে শুদ্ধ হৈছে হৈছে নাই ইয়াত আকৌ এ পেইনটো আগলৈ নিওঁতে শুদ্ধ হৈছে ইয়াত আকৌ ছেকেণ্ডেৰীটো আগলৈ নিওঁতে অশুদ্ধ হয় আমি বুজি নাপাব পাৰোঁ গতিকে আমি এটা বুদ্ধিৰ খেলটো খেলিব পাৰোঁ খেলটো এনেকুৱা হ'ব পাৰে যে ভাৰ্বৰ পিছত যিটো থাকে অবজেক্ট সেইটোকহে আগলৈ নিওঁ পিছৰটো ফেক্টিটিভে হওক তোমাৰ ডাইৰেক্ট অবজেক্টে হওক একো দৰকাৰ নাই আমাৰ সেইটো আগলৈ নিনিওৱে কোনো কাৰণতে সেইটো হ'ল বুদ্ধিৰ খেল নিজৰ ব্ৰেইনটো ইউজ কৰি আমি তেনেকৈ কৰিব পাৰোঁ খেলটো বুজি পাইছে না মই কি ক'ব বিচাৰি আছোঁ বুদ্ধিটো হয়নে নাই বুজি পোৱা নাই আকৌ মই আমি এইবাৰ ছেক্রেটারীটো আগলৈ এ চি চি আৰ ই টি এ আৰু ছেক্রেটারী ৱাজ মেড এনেকৈ দেখিলোঁ আৰু মানে ছেক্রেটারীয়ে এইটো এটা অবজেক্ট এবাৰ আগত আনিলোঁ হিমটো একবাৰ আগত আনিলোঁ হৈছে ইয়াত মিটো এবাৰ আগলৈ নিলোঁ এ পেনটো এবাৰ আগলৈ নিলোঁ এই বোথ চেণ্টেঞ্চ আৰ কাৰেক্ট দুয়োটা চেণ্টেঞ্চ কাৰেক্ট হৈ আছে গতিকে আমাৰ ক'বলগীয়া নাই যিটো নিলেও হৈ যাব আমাৰ হয় কিন্তু ইয়াত এই বাক্যটোত ভাৰ্বৰ পিছৰ হিমটো আগলৈ আনোতে শুদ্ধ হৈছে ৰাইট কিন্তু পিছৰ অবজেক্টটো যিটো ছেক্রেটারি অবজেক্ট আছে এইটো কিন্তু আগলৈ আনিলে অশুদ্ধ হৈ আছে বাক্যটো এতিয়া তুমিতো গম নাপাবা এইটো অশুদ্ধ নে শুদ্ধ হ'ব শিক্ষকেহে গম পাব তুমি ছেক্রেটারি এইটোৰ নিচিনাকৈ এ পেনটো আগলৈ নি কোনোবাই লিখিলে তুমি ছেক্রেটারিটো আগলৈ নি লিখিলা পিছৰ অবজেক্টটো এতিয়া তোমাৰ মতে শুদ্ধ ডাবল অবজেক্ট আছে দুটা অবজেক্ট গতিকে মই এটা আনিছোঁ আৰু যিকোনো সেইটো ভাবিব পাৰি নহয়নে কিন্তু এই ভাৰ এইটো আগলৈ নিলে শুদ্ধ নহয় নোহোৱাৰ কাৰণ আছে গ্ৰামাৰত নহয় জানো এইটো ফেক্টিটিভ অবজেক্ট বুলি কয় কিন্তু তুমিতো নিজাকে গম নাপাবা এইটো ফেক্টিটিভ নে কি গম পাবা নেকি তেতিয়া আমি বুদ্ধিটো কি কৰিব পাৰিম এই ভাৰ্বৰ পিছৰ অবজেক্টটোত এই মিলটো শুদ্ধ হৈ আছে হিমটোও শুদ্ধ হৈ আছে নাই ইয়াত আকৌ এপেইটো শুদ্ধ হৈ আছে আকৌ ছেকেণ্ডেৰীটো ইয়াত অশুদ্ধ হৈ আছে গতিকে পিছৰকেইটা একেবাৰে বাদ দি দিওঁ দেচোন আমি কি কথা আছে নহয় জানো আমি এইকেইটা নিলে ফেক্টিটিভে হওক ডাবলে হওক
সবটা এখন শুদ্ধ বুঝি পাইছা এটা খেলা বুদ্ধিরে খেলে তো এটা তাকে আর দুটা বেলেগ হেৰি আছে নি বুদ্ধিৰে খেলা এটা এটা কিয় নিব লাগে কিয় নিব নালাগে এইটো কথাটো এটা কথা কহ হিম মানে তাক সেক্রেটারি আর হিম বেলেগ বেলেগ নে এজন এজনে মানুহ হৈছে না আমি তাক সেক্রেটারি বনাইছিল মানে সি আর সেক্রেটারি একে এজনে মানুহ না এটাই মানুহ এইটুকে ফ্যাক্টরি বুলি কৈছে একে বস্তু সেইকাৰণে এইটো নিব নোৱাৰে ফ্যাক্টরি কিন্তু ইয়াত মি আর পেন দুটা বেলেগ বেলেগ বস্তু দুটা অবজেক্ট হয়েছে ডাবল অবজেক্ট ক্লিয়ার বুঝি পাইছা মানে গোটে বুদ্ধির খেলটো হল আমি এইটো সদায় যিটো ভার্বৰ পিছৰ অবজেক্ট সেইটো কিন্তু কি হ'ব সদায় আগলৈ আনিম সেইটো ইনডাইৰেক্ট অবজেক্ট ধৰা মই যদি বাক্যটো এনেকৈ লিখিলোঁ মই আন এটা কাৰেকশ্যন হ'ব এইখিনি ভইচটো আহিছে এইখিনি আমি গম পালোঁ আমি মই কাৰেকশ্যনৰ চেণ্টেঞ্চ কাৰেকশ্যনত কিনো ভুল লাগে আমাৰ ভইচটো এটা দিব হি গেভ এ পেন মি দুটা অবজেক্টৰ মই যিকোনো অবজেক্ট এটা আগলৈ দিলোঁ এ পেনটো আগলৈ আনিলোঁ মিটো পিছলৈ দিলোঁ দুটা অবজেক্ট আছে হ'ব নাই নহয় বাকী ইংৰাজী গ্ৰামাৰ মতে শুদ্ধ হ'ব দুটা অবজেক্টৰ হ'ব নহ'ব চোৱা এইটো বাক্য তোমাৰ চেণ্টেঞ্চ কাৰেকশ্যন আহে নহয় মেট্ৰিকত আহে নাই এইটো জানিব এই এনেকুৱা অবজেক্টবিলাক অবজেক্টবিলাকক যিবিলাক তোমাৰ প্ৰণাউন থাকে মিটো প্ৰণাউন সেইটো বুজি পাইছা সৰ্বনাম পদ হিউমেন বিংছ হয়নে প্ৰণাউনবিলাক হিউমেন বিংছ নহয় জানো মিটো এটা প্ৰণাউন আৰু এপেনটো নাউন এইটো হ'ল প্ৰণাউন দুটা অবজেক্টে আছে এইটো অবজেক্ট এইটো অবজেক্ট যদি তেনেকৈ দুটা অবজেক্ট থাকে তেতিয়া প্ৰণাউনটো ইনডাইৰেক্ট অবজেক্ট বুলি কয় এইটোৰ নাম হ'ল ইনডাইৰেক্ট অবজেক্ট আৰু নাউনটো কি বুলি কয় তোমাৰ ডাইৰেক্ট অবজেক্ট সদায় ইংৰাজী লিখোঁতে তোমাৰ ইনডাইৰেক্ট অবজেক্টটো ভাৰ্বৰ পিছত থাকিব লাগিব ডাইৰেক্ট অবজেক্টটো পিছলৈ থাকিব নহ'লে নহ'ব সেইকাৰণে হি গেভ এ পেন মি নিলিখোঁ হি গেভ মি এ পেন এইটো যদি ইন কেচ ক'ৰবাত লিখিবলগীয়া হ'ল তুমি হি গেভ এ পেন টু মি নহ'লে সেইকাৰণে ইমান জটিলত যোৱাতকৈ আমি টু কি কুৱেশ্যনটো পাহৰি গ'লে বাক্যটো ভুল হৈ যাব মানে ইমান জটিলত যোৱাতকৈ আমাৰ যিটো ৰুল ইনডাইৰেক্ট অবজেক্টটো প্ৰণাউনটো আগত দিম নাউনটো পিছলৈ আনিম ক্লিয়াৰ হৈছে বুজি পাইছা আমি কেতিয়াবা কেতিয়াবা গোটেইখিনি আমাৰ কৰি লওঁ ভইচটো তাৰপিছত আমি এক্সাম্পল এটা কৰি লওঁ কেতিয়াবা কেতিয়াবা কি হয় যিটো ছাবজেক্ট অবজেক্ট কৰিব লাগে সেই অবজেক্টটো অমিট হৈ থাকে অমিট মানে উজ্জ হৈ থকা বুলি কয় হয় না আমি কোনবিলাক ছাবজেক্ট আমি উজ্জ কৰি ৰাখোঁ এই বাক্যটো পৰীক্ষাত মেট্ৰিকত আছে ফুটবল নহয় ক্ৰিকেট হ'ব পাৰে এইটোৰ লগত কথা নাই হে পিপল প্লে ফুটবল এভৰি হুৱেৰ এই বেগটো নাই ন ভইচ কৰিছা এই বেগটো কৰিছা নাই এইটো কমন বাক্য আহিয়ে কৰা কৰা যেন লাগে অলপ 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 মনত আছে ঠিক আছে আমি এক্টিভ নে পেছিভ আছে বাক্যটো এক্টিভত নে পেছিভত আছে কেনেকৈ গম পাইছো টেনশ্যন আছে নে টেনশ্যন ভাগত নাই টেনশ্যন ভাগত আছে নাই আছে কোন টেনশ্যন আছে টেনশ্যন ভাগত আছে এইটো প্ৰেজেণ্ট ইনডিফিনিট আছে গোটেই এক্টিভ হৈ যাত আছে হয়নে এটা ভাৰ্ব কি প্লে বুজি পাইছে ছাবজেক্ট পিপল অবজেক্ট দুই নম্বৰ আৰু আন এটা কথা লৈ এনে কিছুমান কেতিয়াবা কেতিয়াবা শব্দ থাকিব বাক্য থাকিব তোমাৰ ছাবজেক্টটো এটা শব্দই নহ'বও পাৰে ছাবজেক্টটো দুই তিনিটা শব্দ লগ লাগিতো ছাবজেক্ট হ'ব পাৰে গ্ৰুপ অফ ৱৰ্ডছ থাকিব পাৰে হয়নে
আমাৰ এটা শব্দ আছে বেলেগ কথা হয়নে আকৌ ঠিক তেনেদৰে অবজেক্টটো তোমাৰ এটা শব্দ নাথাকি গ্ৰুপ অফ ৱৰ্ডছ হ'ব পাৰে হয়নে ফ্ৰেজ এটা হ'ব পাৰে যিকোনো এটা ফ্ৰেজ হ'ব পাৰে এতিয়া আমি এইটো চাওঁ ফুটবল এভৰিৱেৰ দুটা শব্দ আছে দুটা বেলেগ বেলেগ শব্দ ফুটবল এভৰিৱেৰ একেলগে অবজেক্ট হ'ব না ফুটবলটো বেলেগ এভৰিৱেৰটো বেলেগ সেইটো জানিব অবজেক্ট ফুটবল এভৰিৱেৰটো একেলগে একেলগে ঠিক আছে অলপ দিগদাৰি লাগিছে মই এভৰিৱেৰটো এটা ঠিক আছে বুজি পাইছে আৰু এতিয়া এইখিনি একেলগে অবজেক্ট না এইটো অবজেক্ট আকৌ এইটো বেলেগ অবজেক্ট না এইখিনি একেলগে অবজেক্ট না অকল এইটোহে অবজেক্ট বেলেগ বেলেগ ৱৰ্ড বেলেগ বেলেগ ৱৰ্ড মানে চোৱা ফুটবল এভৰিৱেৰ ফুটবল মানে ফুটবলে এভৰিৱেৰ মানে সকলো ঠাইতে মিল আছে নেকি দুটা শব্দ একো মিল নাই দুটা চেপাৰেট চেপাৰেট ৱৰ্ড গোটেই কাৰো কাৰো লগত লিংক নাই নহয় জানো আমি এভৰি ৱৰ্ডটো নিদিলেওতো বাক্যটো শুদ্ধ হৈ যাব পিপল প্লে ফুটবল শুদ্ধ হ'ব নহয় মানে এভৰি ৱৰ্ডৰ লগত কোনো লিংকেই নাই ইয়াত গতিকে ইউ বেলেগ শব্দ ইউ বেলেগ শব্দ নহয়নে এতিয়া ই অবজেক্ট নে ছাবজেক্ট আমাৰ কোনো দৰকাৰ নাই এই আমি ডবল অবজেক্টৰ যিটো কথা ক'লোঁ তেতিয়া হয়নে ই ডবল অবজেক্ট হয় না নহয় দৰকাৰ নাই ই কিন্তু ডবল অবজেক্ট নহয় বুজি পাইছা নাই এইটো অবজেক্ট নাই নহয় কিন্তু এইটো এক্সটেনশ্যন হে মানে এইটো এডভাৰ্ব এটা গতিকে তুমি আকৌ এডভাৰ্ব বুলি কওঁতে এডভাৰ্বনো কি তাক আকৌ জানিব লাগিব এসোপা কৰি থকাতকৈ কিনো ইমান জটিললৈ যাওঁ যেতিয়া মাষ্টৰ হ'বা তেতিয়া পঢ়িলেও নাই হ'লে গ্ৰামৰ হয় না মাষ্টৰ মানে মাষ্টৰণী হ'লে তেতিয়া পঢ়িলে এতিয়া আমাৰ একো দৰকাৰ নাই আমি ফুটবলটো অবজেক্ট বুলি ধৰি ল'লে এভৰিৱেৰ অবজেক্টে হওক এডভাৰ্ব হওক ফেক্টিটিভ হওক ডাবল হওক একো বাদ দিব ঠিক আছে আমি এইটো আগলৈ আনি যাওঁ নিয়ম মতে ইংৰাজীৰ আমাৰ গ্ৰামাৰ মতে এতিয়া ধৰক বাই পিপলটো হ'ব লাগে নলাগে আমি এবাৰ আলোচনা কৰিম বেলেগ কথাৰ হয়নে নিয়ম মতে যদি বাই পিপলটো লিখিব লাগে তেতিয়াহ'লে ফুটবল ইজ প্লেইড বাই পিপল এভৰিৱেৰ হ'ব লাগে বাক্যটো হয়নে তামাৰ তোমাৰ যিবিলাক এডভাৰ্ব অফ টাইম এণ্ড এডভাৰ্ব অফ প্লেচ যদি শব্দ থাকে ধৰা ইয়াত টুমৰো থাকে ইয়েষ্টাৰডে থাকে টুডে থাকে হয়নে তেনেকুৱা শব্দ যে টাইম বুজোৱা শব্দ এডভাৰ্ব অফ টাইম বুলি কয় আকৌ এভৰিৱেৰ জাগা বুজাইছে এডভাৰ্ব অফ প্লেচ বুজাইছে সেনেকুৱা শব্দবিলাক সদায় তোমাৰ একে লাষ্টলৈ যাব লাগে তাৰ জাগা হ'ল লাষ্টৰ ফালে বুজি পাইছা গতিকে বাই পিপলটো আগত লিখি এইটো পিছলৈ দিব লাগে ৰুল সেইটো আৰু সেনেকুৱা যেতিয়া আমি বাক্য পাম আমি চাই ল'ম এতিয়া ধৰি লৈছোঁ আমি বাই পিপলটো লিখিব লাগে নালাগে চাওঁ যে এনে কিছুমান বাক্য আছে যিবিলাক বাক্যত ছাবজেক্টটো তোমাৰ অবজেক্ট কৰিব লাগে তাক অমিত কৰি ৰাখিব লাগে অমিত মানে উজ্জ্ব কৰি ৰাখিব লাগে উজ্জ্ব শব্দটো পাইছা নহয় নাইকিয়া কৰা থাকে আচলতে তাক আমি দেখুৱাব নালাগে সেইটো উজ্জ্ব কৰা বুলি কওঁ আমি এতিয়া এই বাক্যটো কৈ আছে ফুটবল ইজ প্লেইড ফুটবল খেলা হয় এভৰিৱেৰ সকলো ঠাইতে বাই পিপল মানুহৰ দ্বাৰা ফুটবল সকলো ঠাইতে মানুহৰ দ্বাৰা খেলা হয় হয়নে মানুহৰ দ্বাৰা খেলা হয় আৰু ক'ৰবাত গৰু খেলে নেকি হে ক'ৰবাত গৰু খেলে ক'ৰবাত হাতীয়ে খেলে হয় নেকি ফুটবল কোনে খেলে মানুহে কোনে মানুহৰ দ্বাৰা বুলি কিয় ক'ম মই যিটো একেবাৰে চিৰসত্য কথা ফুটবল সকলো ঠাইতে খেলা হয় শুদ্ধ বাক্য হয় না সকলো ঠাইতে খেলা হয় বুলি ক'লেই বুজি পাম যে মানুহে খেলে গতিকে বাই পিপলটো লিখিব নালাগে বুজি পাইছে যিটো কথা নিলিখিলেও বাক্যটো সম্পূৰ্ণ শুদ্ধ বাক্য এটা হৈ যায় তেতিয়া বাই পিপলটো আমি নিলিখোঁ যাই লিখিলা তুমি আৰু পৰীক্ষাত লিখিলোৱে আৰু মই আৰু মনতো নাথাকে তাৰপিছতহে মনতো ইছ ছাৰেতো এইটো লিখিব হাত দিছিল
তারপর তোমালোকে কি করিবা একদম কাটি কাটি এনেকে কাটি কাটি জানে শিক্ষক আর দেখা না পায় এখন কি লিখছিল হয় না নয় এনেকুৱা কথা হয় ন ক্লাসবিলাকত কৰে নকৰা একো দরকার নাই তোমাৰ একো দরকার নাই তুমি দুদিন বেকেটৰ ভিতৰত থৈ দিয়া কাটিবও নালাগে উইদিন বেকেট মানে মই উমিদ কৰি দিছো শব্দ বুঝি পাইছা তাক উমিদ কৰি দিলো নাই নাইকিয়া কৰি থৈছে দরকার হলে দি দিব কোনোবাই অমিত মানে উজ্জ্বল হয়ে থাকা ঠিক আছে কাটিব নোৱাৰে কিন্তু এনেকুৱা হয় কথাখিনি এই তুমি গৈ মোৰ ওচৰত মই ছোৱালী এনেকৈ ক'বা নেকি মই দেখি আছো তুমি ছোৱালী দেখোন কথাখিনি সেনেকুৱা হৈ যায় হয়নে নম্বৰটো কাটিব নোৱাৰে তোমাৰ নম্বৰ আমি অবাক পড়ি চাও নেকি কেইটামান ঠিক আছে আমি কেইটামান পড়ি চাওঁ টিফিন চিফিন খালা নাই ভোকচুক লাগি আছে নেকি নাই কি লাগিছে তোমালোকে এটলিষ্ট তোমালোকে এতিয়া ছিক্স টু এইট আৱাৰ্ছ হ'ব লাগে তোমাৰ এইটো এজত ছিক্স টু এইট আৱাৰ্ছ ঘৰত বহুত প্ৰেছাৰ দিব নিদিবা ক্লাছ টেনৰ বুজি পাইছা তুমি ৰাতি চাৰি ঘণ্টা হৈছে ক'ব লগা নাই দিনত তুমি দুঘণ্টা শুই লৈছা কিন্তু তোমাৰ ছিক্স টু এইট আৱাৰ্ছ শুবই লাগিব তুমি নহ'লে তোমাৰ হেৰি নহ'ব কাম নহ'ব ব্ৰেইন আমাৰ সাধাৰণতে ল'ৰা ছোৱালী কি কৰে বহুত বেছিকৈ কৰে পঢ়ে সেইটো এটা সাংঘাতিক মানে হেম্পাৰ হয় হয়নে নহয় চাবাচোন তুমি এনেকুৱা হয় তুমি পঢ়ি আছা দুঘণ্টা পঢ়িছা তাৰপিছত অলপ ওলাব খুজিলে দেউতাই গালি দিছা মায়ে গালি দিছা এই কি কৰি আছা পঢ়াইছানে মানে তোমাৰ অকণমান দেখিছা যে মই পঢ়ি আছো মোৰ মনত ৰোৱা নাই খেলি মেলি লাগিছে অকণমান ওলাই আহা ঘৰত চাহ কাপ খালা বা অলপমান ওলাই আহিলা বাহিৰলৈ অলপমান দহ মিনিট পাঁচ মিনিট পঢ়িলা ব্ৰেইনটো ফ্ৰেছ হ'ল আকৌ পঢ়িব আকৌ নিজাকেহে তোমাৰ কথা কৈ দিবা যে মই জানো নহয় কেনেকৈ পঢ়িব লাগে কিন্তু সেইটো বুলি কওঁতে তুমি যদি আকৌ পালোৱা মাৰি থাকা সেইকাৰণে চকু দিব লাগে গাৰ্জেনে কৰে না সাধাৰণতে কৰে হয়নে নহয় কিতাপখন এনেকৈ থৈ কিবা লিখি আছে তলত কিতাপখন ঢাকি কৰে নকৰে তুমি নকৰা এতিয়াতো এই ক'লে দুটা ছোৱালীয়ে নাই বোলে ক'ত গৈছে এতিয়া গাৰ্জেনতো ভয় লাগিব স্বাভাৱিক কথা ক'ত বা আছে সোমাই আজিকালি কেওফালে মিডিয়া আছে দিয়া আছে হয়নে লগে লগে ভাইৰেল হৈ যাব বহুত ডাঙৰ কথাটো সাৱধান হ'ব লাগে নিজাকৈ সাৱধান হ'ব লাগে ঠিক আছে লিখাচোন An unseen hand. An unseen hand. An unseen. UNSEEN. ভালকে আজি ক্লাছটো কৰি লওঁ মই এটা ধৰক টেকনিক এটা শিকাই থৈ দিওঁ বেলেগক গ্ৰুপ গ্ৰুপ বনাই দিব পাৰিবা খালি আকৌ শেষুৱা গৈ ক্লাছত সেইটোৱে কৰি থাকিলে বেয়া হ'ব আনচিন হেণ্ড অপেন দ্য ডোৰ আনচিন চিন চিন শব্দৰ আগত ইউ এন আনচিন মানে অদৃশ্য নেদেখা চিন মানে দেখা আনচিন হেণ্ড অপেন দ্য ডোৰ তোমাৰ কি গাছ চব গাছ হেমন্ত বৰুৱা নে কি আনচিন হেণ্ড অপেন দ্য ডোৰ The poem has been writing by my sister. Poem, P-O-E-M. The poem has been has been writing by my My sister. Open to past tense, kintu. B2.
Open past tense. বুঝি নাপালা না মই যে কিবা এটা কথা কলো মই কথাখিনি কৈছো তুমি লিখা নিলেখাই কওক সেইটোৰ ওপৰত মই কোৱা নাই যে ক্লাছত তোমালোকে এইটো কথা মন কৰিবা কিন্তু সদায় কি হয় টিচাৰবিলাকে এনেকৈ অলপ ঘূৰি ঘূৰি থাকে নে টেবুলত বহি থাকে তোমাক ডেস্কৰ কাষে কাষে ঘূৰে নুঘূৰে ঘূৰে ঘূৰে কেতি মানে ঘূৰি তোমাৰ ভুল এটা দেখা পাইছে আহি হয়তো অপেনলি কৈছে যে অপেন টু পাষ্ট টেন্স এইটো কৈ দিলে কোৱাৰ লগে লগে তুমি চাব লাগিব ৰ মোৰটো ভুল হৈ আছে নেকি সেইটোৱে পঢ়া চিষ্টেম কিন্তু চালা চবে অপেন শব্দটো চাইছা কি হ'ব বুলি কৈ আছো ভি টু মানে কোনে চলাৰ ক'ত চালা অপেন শব্দটো কৈ আছো মই অপেন ইয়াৰ আগত আগৰ বাক্যটো লৈ আহিছো তাৰমানে মই চকু পৰিছে মই সেইকাৰণে মই কৈছো অপেনটো ভি টু ভি টু হ'লে কি হ'ব কৈছে বুজি পাইছা পঢ়াৰ টেকনিক এইটো এটা পঢ়াৰ টেকনিক আৰু তাৰ ফলত কি হয় আমাৰ কি হয় ষ্টুডেণ্টে কি হয় মই এই ওচৰত আছে চবে ভাবি আছে একে কৈ আছে হয়নে সেইটো একদমেই নকৰিবা কিন্তু দেই যি চাবজেক্টেই নহওক তোমাৰ হি কিল্ড দা স্নেক হি কিল্ড ভি টু ইন দা স্নেক উইথ এ স্টিক A stick, S-T-I-C-K. Somebody, somebody has stolen 10 books. Somebody has stolen 10 books, দহখন কিতাপ অকণমান ওপৰলৈ গ'লে অসুবিধা নাই আমাৰ পঢ়িছে আমি ডিছকাছ কৰিম চক্ৰেটিছ ৱাজ গিভেন চক্ৰেটিছ এছ অ' চি আৰ এ টি ই এছ চক্ৰেটিছ ৱাজ গিভেন was given a cup of poison. Poison. P-O-I-S-O-N. Poison মানে? বিষ. সিও এই বাক্যটো চাব মই যে কৈ আছিলোঁ ইনডাইৰেক্ট অবজেক্টটো আগত থাকিব লাগে নাথাকিলে ইটো আহিব লাগে এই বাক্যটো আছে চোৱা হি থ্ৰিউ টি এইচ আৰ ই ডাব্লিউ হি থ্ৰিউ দা বল টু মি হি থ্ৰিউ দা বল টু মি হৈছে তাৰপিছত মাই আমব্ৰেলা হেজ বিন ষ্টোলেন মাই আমব্ৰেলা হেজ বিন ষ্টোলেন ষ্টোলেন শব্দটো পাৰিছা ন এছ টি ইউ এল ই এন He knows nothing. S-T-O-L-E-N. Next sentence. He knows nothing. He knows. K-N-O-W-S. He knows nothing. I know your father well. আমি দহটা কৰি
I know your father well. I know your father well. A letter is being written. A letter is being written by her. A letter is being written by her. Perfect,
The mood part to have has taken the mood part to go take a victory. Victory out. And then part of victory. The my sister has my sister. That's the point. What is it? My sister has dad. Your cover person, to me person. আগতে কৈছো মোক ছাৰ বুলি ভাবি নাই মানে বন্ধু হিচাপে লৈ কেনে কাম কৰিব পাৰোঁ যাতে শিকিব পাৰোঁ মানে আপোনাৰ ভাগৱত নাই গতি আপোনাৰ ভাগৱত আপোনাৰ ভাগ কৰা নিজে ট্ৰাই কৰা এনেকুৱাকৈ পৰীক্ষা লিখিছো ইয়াত লিখিছা তুমি কথা নাই ৰিটেলটো কাটি উঠি ইয়াত খাদ্য আকৌ বেলেগত দিছা এইটো এইটো নকৰিবা দৰকাৰ ওপৰত দিব ইয়াত পাৰিছা হৈছে কিন্তু অলপ তোমাৰ প্লেচবিলাক ঘূৰি গৈছে মই বুজাই দিম কিন্তু হৈছে কৰিব পাৰিছে তুমি ভয় কৰি আছা নেকি আছে ৰিটাৰ্ণ মানুহ কৈছে তোমাৰ ডব্লিউ আৰ আই কি কি দিয়া তোমার তুমি খালি ফাৰ্ষ্টটো সদায় কেপিটেল লেটাৰ লিখিবা দেই মই বুজাই দিম বাৰু সেইটো কাৰ নাই ঠিক আছে আলোচনা কৰিম ময়ো নাজানো কিন্তু আলোচনা কৰিলে ওলাবতো কোনোবা এটাইতো পাৰিম ইমানকেইটা আছো নোৱাৰিম নেকি বহুত মাথা আছে নাই 14টা মই দিম 15টা মোৰ আছে এটাতো ওলাব ক'ৰবাত ওলাই যাব কথা মাজে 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 চাই থাকিব এই থন শব্দটো এওঁ কওঁতে ভুল হৈ আছে বানাবো সেইকাৰণে মই ঠিক কৰি ল'লো বানাবটো মই ভুল হৈছে সেইটো ভুলৰে গোটেই কাটিব ন হিচিটো ভুল হয় গোটেই কাটাই চাই ল'ব W-F-O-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 W
B-H-R-O-W-N. N. Number one. Chong Tuni Rai. Hidden subject to me, I need to go. Do you take key to go like what? I'm not done. You know what? Why? I'm not done. I'm not done. Umbrella, Naki. My umbrella has been stolen. When it? It basically was not a simple compassion. So my compassion would be key of action by Ivano Fetivology. It will be Hanayo. But I mean, মানে এই যেটো হিডেন এটো এটা মানে অবজেক্ট হৈছে অবজেক্ট উমিড হৈছে তা মানে এটো সাবজেক্ট টু হিডেন হৈ আছে ইয়াতে আমি সাবজেক্ট এটা লিখিব লাগিব নিলিখিলে নহব না না এটা সাবজেক্ট টু আমি এনেকুৱাকে দিব লাগিব এটো সহজ বাক্য বেলেগ বেলেগ আহিব সাবজেক্ট টু এনেকুৱাকে দিব লাগিব যাতে সেই সাবজেক্ট টু এই বাক্যটোক অ্যাপ্রোপ্রিয়েট সাবজেক্ট হয় বুঝি পাইছা অ্যাপ্রোপ্রিয়েট সাবজেক্ট হ'ব লাগিব আমি উলাই চাওঁ কি দিলে আমাৰ শুদ্ধ হয় My umbrella has been stolen. More such to Sudi holds by Darakada. Surat Darakada. Yes. So would you have a cabin? Surat. The more come the Kumu by Mosaki to Nile. He may not be a thief. He saw no hobo to bury. Tomorrow get I need it. গতিকে আমি যদি কওঁ কোনো চোৰে মোৰ ছাতিটো চুৰ কৰিলে বুলি কোৱাতকৈ কোনোবাই মোৰ ছাতিটো চুৰ কৰিলে আমি ছাত্ৰ কোনোবাই বুলি ক'লে চামৱান বা চাম্বডি একে কথা গতিকে আমি বাই চামৱান আছিল বা চাম্বডি আছিল গতিকে সেইটো আমি ছাত্ৰ কৰিলোঁ নহয় জানো তেতিয়া কি হ'ব চামৱান হেজ ষ্ট'লেন মাই By him to object to a cabaret pistol in issue. Ever a by him object to a cabaret pistol in issue. Listen, are you going to go by him to harbor Mr. Nancy?
সেটা জানিব লাগিব কিন্তু সাধারণতে মই তেতিয়া এটা কথাই কৈছোঁ তোমাৰ এডভার্ব অফ প্লেস আৰু এডভার্ব অফ টাইম সময় আৰু ঠাই বুজোৱা শব্দবিলাকৰ জাগা হ'ল সদায় বাক্যৰ শেষত বাকীবিলাক নাথাকে বাকীবিলাক সদায় তোমাৰ অবজেক্টৰ আগলৈ আহি যাব বুজি পাইছা ভার্বৰ পিছত বাকীখিনি প্লেচটো আহি যাব সেইবিলাকক এক্সটেনশ্যন বুলি কয় তোমাৰ এতিয়া উইথ এ ষ্টিক সেইটো এক্সটেনশ্যন বাক্যটো বৃদ্ধি কৰিছোঁ নহয় জানো এইখিনি আগত আহি বাইহীটোৰ পিছত লিখিবলৈ এই বাক্যটো লিখিবলৈ কৈছে বুজি পাইছা নাই লিখিছাই তেনেকৈ খালি ৰূপটো দাঙি থৈ যাব নাথিং ইজ নোন বাই ঠিক আছে এবার চাও আমি কি নহয় নোন বাই হিম লিখিছো নাই এইটো লিখিছো নাই সবে লিখিছে নৌৰ লগত বাই নহয় কিন্তু টু হয় কি পইচা তাতে কাটিব গোটেই কাটিব কোনো ক্ৰেডিট নিদিব নৌৰ লগত শুকান মানুহত কৈছোঁ বাই টু উইথ এট ইন বেলেগ বেলেগ কি পইচা হয় নহয় মেক্সিমামে বাইহে কিন্তু নৌৰ লগত সদায় খাৰ্চি আহিব ইকুৱেশ্যন কৰোঁতে অকণমান গম পাবা কোনবিলাক কি কুৱেশ্যন আহিব ভাৰ্বৰ লগত তেতিয়া অট'মেটিক আহিব নেক্সট আৰু কি সেইটো এবাৰ চাই ল'ম দেই ৱাইট শব্দটো তোমাৰ লগত গণ্ডগোল কৰি দিওঁ আকৌ পৰীক্ষাত তোমালোকে ছাৰ হওক মেডামসকলে কৈছে না মই নাজানো মোৰতো মই কৰিম হে আই নো ইয়োৰ ফাদাৰ ৱেল ঠিক আছে আমি কি লিখিলোঁ ইয়োৰ ফাদাৰ আগতে আমি চাই লওঁ দেই ইজ আহিব সেইটো বুজি পাইছোঁ আগৰ বাক্য লিখিছোঁ না নৌ ৱেল হ'বা দেই মই বাই মি নহয় টু মি আৰু এটা লিখিব পাৰোঁ ইয়োৰ ফাদাৰ ইজ নৌ নো মি ৱেল ৱেলটো পিছনে আনিম নাই মাজত ৰাখিম সেই কথাটো জানিব লাগিব মানে এতিয়া ৱেলটো এডভাৰ্ব বুলি কয় ৱেলটো এডভাৰ্ব তাৰমানে তোমাৰ ঠিক তেনেকৈ তোমালোকক বুজাম এডভাৰ্ব অফ প্লেচ আৰু এডভাৰ্ব অফ টাইম বুজি পাইছা সময় বুজোৱাবিলাক এডভাৰ্ব অফ টাইম আৰু ঠাই বুজালে এভৰিৱেৰ ধৰা মানে সেইটো এডভাৰ্ব অফ প্লেচ আৰু এটা আছে এডভাৰ্ব অফ মেনাৰ আৰু বেলেগ বেলেগ আছে যিকেইটা লাগে মই কৈ যাম এডভাৰ্ব অফ মেনাৰ মেনাৰ মানে ধৰণ নিয়ম হয়নে মেনাৰ শব্দটো ধৰণ বা নিয়ম কি ধৰণৰ হয়নে তেতিয়া ৱেল মানে ভালকৈ মই তাক তোমাৰ দেউতাক ভালকৈ জানো তেতিয়া এই ৱেল শব্দটো এডভাৰ্ব মেনাৰ হৈ আছে হয়নে গতিকে ৱেল শব্দটো তুমি আগত লিখিব নোৱাৰা ই সদায় পিছতে যাব লাগিব ইয়াৰ ফাদাৰ ইজ নোন টু মি ৱেল ইয়াৰ প্লেচটো সদায় পিছত কিন্তু আচ্ছা চক্ৰেটিছ ৱাজ গিভেন এ কাপ অফ পয়জন চক্ৰেটিছৰ নাম শুনিছা নাই দেখা পাইছা ফটো দেখা নাই ডানিয়া মানুহ এটা চক্ৰেটিছক এটা বিষ দিয়া হৈছিল বিষটো কোনে দিব পাৰে আমি এতিয়া খাব নেকি মই বিষ দিলে খাবা নেকি এইখিনি বিষ দিছো খা বুলি কিন্তু খাব তোমাকে খাবা কোনে দিব পাৰে বিষ হাতে আনি বিষ এটা মানে বাটিত লৈ আহি পেলাই ক'লে এইখিনি বিষখিনি খা নিজে কোনোবাই নিজে খাব নেকি
এতে কয় আছে সক্রেটিসক একা বিখ দিয়া হইছিল কোনবাই দিছিল বাই সাম্বুদি কোনবাই সক্রেটিসক একা বিখ দিছিল বা বাই সাম্বুদি কলো আর মই ধরা কোনবাই সক্রেটিসক একা বিখ দিছিল হবো পারে সক্রেটিসক বিখ দি মরা হইছিল হত্যা করা হইছিল জেল ফাঁসি হেং করে হয় না তেতিয়া তারমানে মৃত্যুদণ্ডর একটা নিয়ম আছে তারমানে বিষ খুয়াই মরা হয়েছিল মানুষ সক্রেটিসক বিষ খুয়াই মরা হয়েছিল কোনে খাব সক্রেটিসক সক্রেটিসে তারমানে বহু ডর হেৰি আছিল মনীষী আছিল গ্রীসক সেই সময়ত গ্রীসক এটা তারমানে প্রচলিত আমার এতিয়াও আছে নাই বুলি নকওঁ আমি আছে আমার সাধারণত মানুহে পূজা পাতল এইবিলাকক বেশিকে গুরুত্ব দিয়ে তাত এথেনি নামৰ এটা দৈবিক তারমানে গ্রীসৰ মানুহে সেই সময়ত পূজা কৰিছে তারমানে ধন সম্পদ শিক্ষা সব পাব এতিয়া আমি সরস্বতী দেবীক পূজা কৰিছোঁ না আদারওয়াইজ কথা কিন্তু লোক নালাগে হ্যাঁ পূজা কিয় কৰিছোঁ যে আমি আমার শিক্ষা ভাল হব মানে ঠিক তেনেকে এথেনি দেবীক তেওঁলোকে পূজা কৰিছে মানে ধন সম্পদ বাঢ়িব বুলি কিন্তু সক্রেটিসে এটা কথা কৈছিল তাৰমানে তেওঁ এটা দল গোটাই লৈ মানুহক শিক্ষা দিছিল যে পূজা পাতলতকৈ মানে পৃথিৱীত কৰিবলগীয়া আৰু বহুত মহৎ কাম আছে গতিকে পূজা পাতল কৰি থকাতকৈ মানুহৰ কাৰণে ভাল কাম কৰ বুলি মানে তেওঁ প্ৰচাৰ কৰিছিল লাহে লাহে তেওঁৰ এটা মানে শিষ্যৰ সংখ্যা বাঢ়ি আহিছে সেয়া তেতিয়া এথেন্সৰ যিসকল গভৰ্ণৰ আছিল তাৰমানে শাসনকৰ্তা আছিল শাসনকৰ্তাই দেখা পালে যে এতিয়া আমাৰ সান্দসক আজি তাৰ তাৰ হেৰি হ'ব পূজা পাতলত মানুহবিলাক ব্যস্ত কৰি ৰাখে ধৰ্মীয় কিছু কথা কৈ মানুহক ভয় খুৱায় হয় না নহয় এইটো কৈ এটা পাপ লাগিব তেতিয়া তেওঁক এৰেষ্ট কৰিলে এৰেষ্ট কৰি তেওঁ কি কৰিলে মানে মৃত্যুদণ্ড বিহিলে আৰু হেমলক নামৰ এই বিষ খুৱাই তেওঁ হত্যা কৰিছে কিন্তু যেতিয়া বিচাৰৰ ফাঁচী কাঠত মানে বিচাৰৰ কাঠগড়াত উঠিও সক্রেটিসে নিৰ্ভীকভাৱে কৈছিল যে মই যি কৰিছোঁ সঁচাই কৈছোঁ সঁচাই কাম কৰিছোঁ গতিকে মোৰ মৃত্যুৰ কাৰণে মই ভয় নকৰোঁ গতিকে সক্রেটিস সঠিক বাক্যটো ইয়াতে দিয়া আছে কাহিনী নহয় এইটো সঁচা কথা খ্ৰীষ্টপূৰ্ব মোৰ প্ৰবেশ ইমান যিমান দূৰ মোৰ মনত আছে যদি মোৰ মানে মগজুৱে মোক বিদ্ৰোহ কৰা নাই তেতিয়া খ্ৰীষ্টপূৰ্বত এতিয়ালৈ মোটামুটি 2000 চন যদি আমি যোগ কৰি দিওঁ 8 চন 6 বছৰ মান এতিয়া আমি সক্রেটিসক বিষ দিয়া হৈছিল কোনে দিছিল অথরিটিয়ে দিছিল খাবৰ কাৰণে এনে খাব নেকি পুলিশে দিছিল বাধ্য কৰাইছিল নহয় জানো তেওঁ নিজে খোৱা নাই তেওঁক হেং কৰাৰ কাৰণে ফাঁচি দিয়াৰ কাৰণে বিষয়ে ফাঁচি দিছিল তাৰমানে মাৰিছিল গতিকে অথৰিটিয়ে দিছিল পুলিশে দিছিল নহয় জানো গতিকে আমি লাগিব ৰতু যদি আমি বাই মই ধৰা বাই পুলিচ লিখিব পাৰোঁ চৰকাৰে দিছিল বাই দা গভৰ্ণমেণ্ট গভৰ্ণমেণ্টে বিষয়ে মাৰিছিল নহয় জানো এই বস্তুটো আমি সেই হিডেন অবজেক্টটো আমি জানি ল'ব লাগিব তাৰমানে গতিকে পুলিচ গেট সক্রেটিস এক আপ অফ নহ'লে কি হ'ব গেট হ'ব ন গেট তাৰপিছত কি হ'ব এক আপ অফ গেট সক্রেটিস ছাবজেক্টটো আহিব পুলিচ গেট সক্রেটিস এক আপ অফ পয়জন দুটা অবজেক্ট হৈ আছে আমি যদি এনেকুৱা কওঁ দে গেট সক্রেটিস এক আপ অফ সিহঁতে সক্রেটিস এটা বিষ দিছে হৈ যাব সিহঁত বুলি কওঁতে আমি পুলিচ চুলিচ কাৰোবাক বুজাইছোঁ আৰু পুলিচে দিছেনে জেইলৰে দিছিল আচলতে এই কথাখিনি আছে তোমালোকে এতিয়া কিতাপত যিহেতু তোমালোকে হেৰিটো নাজানা ষ্টৰিটো হয়নে সেইকাৰণে আচলতে ইয়াতে দা জেইলৰ বুলি আছে জেইলৰে সক্রেটিসক এটা বিষ দিছিল
letter is being written by she is writing a letter. Somebody who said particular one is said tomorrow you next you tomorrow what who said I mean next class I mean imperative or interrogative sentence or voice তাৰপিছত একেলগে সমূহীয়াভাৱে আকৌ আমি এবাৰ মিছেলিনিয়াছ হিচাপে সবখিনি এবাৰ কৰি চাওঁ অসুবিধা লাগিলে মই তোমালোকক ফোন নাম্বাৰ দিয়া আছে তোমালোকক ঘৰত পঢ়ি চাই অসুবিধা লাগিলে মোক ফোন কৰি সুধি ল'বা কৈছে একেদিন অকণমান দিগদাৰ আছে নেটৱৰ্কৰ এয়াৰচেল বন্ধ হৈ আছে মানে